শ্ৰী লক্ষ্মী চৰিত্ৰ শ্ৰী শ্ৰী কৃষ্ণায় নমঃ। ওম পাশাখ্যমালিকাম্ভোজ শ্ৰীনিভিজ্যামো সৌম্যয়ে পদ্মসনস্থাং ধীৰায়স্যং তৌলিক্যমাতৰম গৌৰবৰ্ণাংশুৰূপাংচ সৰ্বলংকাৰভূষিতাং ৰুগ্মপদ্মবিয়ংগকৰাং বৰদাং দক্ষিণেন তু। একান্তভাৱে চিন্তা কৰি লক্ষ্মী চৰিত্ৰখন পাঠ কৰিব। পদ দেৱী সৰস্বতীৰ পদে কৰি নমস্কাৰ, লক্ষ্মীৰ চৰিত্ৰ পদ কৰিলোঁ প্ৰচাৰ। জয় জয় কৃষ্ণ কৃপাময় দেৱ হৰি, মহাপাপীও নিস্তাৰে চাক স্মৰি। ব্যাস আৰু বাল্মীকি প্ৰভূতি কৰি গণ, আদ্য গুৰু বন্ধু পিতৃ মাতৃৰ চৰণ। পুনঃ প্ৰণামো লক্ষ্মী আই চৰণে, ধনধান্যে সুখে লাভ যাৰ কৃপা গুণে। প্ৰণামোহো সিদ্ধিদাতা দেৱ গজানন, নমো শংখ চক্ৰধাৰী দেৱ নাৰায়ণ। লক্ষ্মী মাতৃৰ উপদেশ কৰিলোঁ বৰ্ণনা, শুদ্ধ চিতে যিটো শুনে কৰিয়া কামনা। ইসবৰ উঠাক আৰু কৰিব ব্যাখ্যানে, লক্ষ্মী হৰি সংবাদ শুনিও সাৱধান। মেৰু পিছে ৰত্নাসন্তে থাকন্তে বহিয়া, লক্ষ্মীক পুছিলা হৰি কৌতুক কৰিয়া। কোন স্থানে তুমি আপুনি থাকাহা, কোন কুলক্ষণে পুৰুষক তেজি যাহা। কোন বাৰমণি হৈ তোমাৰ বৰ্জিতা, কোন নাৰীৰ ত্ৰজুপিয়া কৈও সুচৰিতা। সমুদ্ৰ মন্থনে কালে তুমি উপজিলা, দেৱগণে তোমাক আমাত সমৰ্পিলা। একেশ্বৰে আছিলো হু ব্ৰহ্ম নিৰঞ্জন, তোমাক সমে ভৈলো আমি লক্ষ্মী নাৰায়ণ। এতেকে কহিও মুত কৰিয়া যুগতি, কোনমতে নৰে সুখে সাধয় মুকুতি। জগত জননী তুমি অগতিৰ অগতি, কহিও কি মতে নৰে শুদ্ধ কৰে মতি। কালৰ প্ৰভাতে কৃষ্ট যত নৰগণ, কহিও কি মতে সুখী শান্ত হোৱে মন। নাৰায়ণ বাণী শুনি দেৱী নাৰায়ণী, মৃদু হস্তে কহিলন্ত বচন আপুনি। জগত ঈশ্বৰ তুমি প্ৰভু বিশ্বস্বামী, তোমাৰ সহায় বিনা কি কৰিব আমি। দেৱীৰ বচনে হাসে ঈশ্বৰ শ্ৰী হৰি, প্ৰিয় অপ্ৰিয় কতজো কহিও বিৱৰি। বিষ্ণুৰ বচনে লক্ষ্মী হুয়া হৃষ্টমন, কহিতে লাগিলা কথা অতি বিতোপন। স্নান কৰি জীৱা নাৰী তাম্বুল ভুঞ্জয়, সুগন্ধি বদনে গাৱে তজু যশস্বয়। শয্যা ত্যাগ কৰে প্ৰাতে দুৰ্গা স্মৰি, তাহাৰ আপদ নাশ কৰন্ত শ্ৰীহৰি। বাসী ঘৰ চোতাল সাৰিয়া সযতন, পূৰ্বন্তৰ দিশে দন্ত কৰয় সাঞ্জন। পুষ্প তুলসিত যত্নে দেয় শুদ্ধ জল, সেহি নাৰী সাধিবেক পৰম মংগল। শুনা নাৰায়ণ আৰু কথাৰ নিৰ্ণয়, যিটো সুলক্ষণী নাৰী মূৰ প্ৰিয় হয়। স্বামী সেৱা কৰন্ত অক্লেহে যিটো যেনজনী, সেহি নাৰী পবিত্ৰতা হুৱে সৰ্বক্ষণী। পতি পত্নী মিলিয়া কৰন্ত গৃহ কাজ, হিত কাৰ্য সাধি সদা সেৱয় সমাজ। সুমধুৰ বাণী বোলে কৰিয়া বিনয়, সেহি নাৰী কুশলক লভয় নিশ্চয়। নাৰায়ণে হাঁহি বোলে শুনিও কল্যাণী, মন্দ ভাগ্য পুৰুষৰ দুখ আছে জানি। কোনমতে পুৰুষে পায় সুখভাগ, কোন লক্ষণত তোমাৰ বিৰাগ। বিষ্ণুৰ বচন শুনি অল্প কৰি হাস, কহিবে লাগিলা কথা অতি মৃত্যু ভাস। চিন্তাযুক্ত হুয়া সৰ্বক্ষণে যি থাকয়, পাৱে ঘঁহে যিটো ধূলা মাটি চয়। বাঁহী পুষ্প পিন্ধে যিটো শুৱয় উঠাত, ভগ্ন আসনত যিটো বহি খায় ভাত। অকুমাৰী নাৰীক ৰময় যিটো জন, তাহাক তেজো মই জানা নাৰায়ণ। মদমত্ৰ অতি গৰ্ব কৰে জীৱাজন, পুনু বোলো আমি তেজো সেহিজন। উচ্ছিষ্টক চুই যিটো কৰয় ভজন, স্নান কৰি তৈল প্ৰভু ঘঁহে যিটো জন। অন্ধকাৰে শুৱে আৰু তৃণ চিঙে নখে, তাক মই তেজো সিটো থাকে মহাদুখে। নিজ অংগ পিঠিত আপুনি বাদ্য বাৱে, সঞ্চিত ধনক যিটো সমূলে উৰাৱে। নিজ পুত্ৰ ভাৰ্যাক বঞ্চিয়া যিটো খায়, শুনা নাৰায়ণ মই নাযাওঁ তাৰ ঠাই। মুখ ভৰি ধোৱা পানী পেলাৱে দুৱাৰে, নাথাকোঁ তাৰ ঘৰে জানি বাহাষাৰে। উলংগত হুয়া যিটো কৰয় শয়ন, ভিজা আসনত বহি যি কৰে ভোজন। দক্ষিণ পশ্চিম মুখে যিটো দন্ত ঘঁহে, সত্যে প্ৰভু মই নাযাওঁ তাৰ পাশে। উত্তৰ পশ্চিম শিৰে যি কৰে শয়ন, তাক তেজো সিটো মোৰ নোহে প্ৰিয়জন। আপুনি তুলীয়া পুষ্প পিন্ধে যিটো শিৰে, সন্ধ্যাকালে প্ৰদীপ নেদেখোঁ যাৰ ঘৰে। আপুনি চন্দন পিৰি যি পিন্ধে ললাতে, গুৰুজন নিন্দা কৰি ফুৰে হাতে বাটে। বাসী কুবাস পিন্ধ যিটো নৰে, নিশ্চয় জানিও মই নাযাওঁ তাৰ ঘৰে। মাটিত বহিয়া যিটো কৰয় ভোজন, বাসী মুখে থাকে যিটো নৰ অভাজন। অতিথি বিমুখ যিটো নিৰ্দয় কুভাষী, পাপকৰ্মে ৰত সদা বৃত্ত অভিলাষী। প্ৰসিদ্ধ পাতকী যিটো বিশ্বাসঘাতক, ইসবক তেজো আমি জানিবা প্ৰত্যেক। যাৰ ঘৰে থাকে শুক্ল পাৰাৱতগণ, সুশীলা সুন্দৰী সুধা ৰমণী ৰতন। তাৰ ঘৰে অচলা আমাৰ বাস হয়, সত্যে প্ৰভু মই কহিলোঁ নিশ্চয়। যিটো জনে ধ্যানক সুবৰ্ণ সম দেখে, ৰজত সন্দেহ কৰি তুণ্ডলৈকে লেখে। আপুনি নাখায় ভক্ষ্য দ্ৰব্য সমস্তক, বাটি দিয়া থাকে দুখী ভিখী সকলোক। সকলোৱে বোলে যিটো মধুৰ বচন, সাধু সন্ত সতে কৰে মিশ্ৰ আলাপন। ধাৰ্মিক বিনীত সদাচাৰী মৃত ব্যয়ী, জ্ঞানশীল যিটো পঞ্চ ইন্দ্ৰিয় বিজয়ী।
বিদ্যাৱন্ত যিটো মহাপুৰুষ শোভন ঈশৱত পিত আমি জানা নাৰায়ণ সুধীৰ ৰমণী যিটো আনন্দিত মহন আহাৰ কৰে যিটো জনে অল্পক্ষণ দান কৰে আৰু সদা সত্য কথা কয় সেইজন জানা মোৰ প্ৰিয়তম হয় সদা বাস কৰোঁ আমি শৰীৰে তাহাৰ ধনধান্য গোমহী কৰোঁ বিস্তাৰ সৰ্বত সন্তোষী যিটো উদ্যোগী যিজন পৰিমিত যাৰ সদা শয়ন ভোজন গন্ধদ্ৰব্য ঘহেনুহে অধিক বিলসী তাম্বুল কম্পুৰ ভক্ষে নানা ৰোগনাশী নিয়মিত খৰকৰ্ম কৰে নিজ স্থানে ধৌত শুদ্ধ হোৱা থাকে বস্ত্ৰ পৰিধানে লাভবিহীন বন্ধু প্ৰিয় যিটো জন তাৰ শ্ৰীবৃদ্ধি আমি কৰোঁ অনুক্ষণ শুনা নাৰায়ণ আৰু কথাৰ নিৰ্ণয় যিসৱ যুৱতী নাৰী মোৰ প্ৰিয় হয় তোমাক ঈশ্বৰ মানি সজত পূজয় সেইহিমতে নিজ স্বামী অধিক মানয় পবিত্ৰতা স্থিৰ কথা শুনা মন দিয়া সংক্ষেপা কৰিয়া কহু বাহুল্য এৰিয়া দেৱতাত কৰি যিটো নাৰী শতগুণে স্বামী সেৱা কৰে অতিশয় শুদ্ধ মনে স্বামী ইচ্ছামতে কাৰ্য সততে আচাৰে তাহাৰ শৰীৰ মই থাকোঁ নিৰন্তৰে সকলো দেৱক বুজি যিটো ফল পায় তাতোধিক স্বামী সেৱাত সদায় স্বামী বিনে স্থিৰ আৰু নেদেখো দেৱতা স্বৰূপ কহিলোক প্ৰভু ইটো সত্য কথা শ্ৰদ্ধামতী নাৰী যিটো সুন্দৰী ৰমণী স্বামী সেৱা কৰে হোৱা ঘৰৰ ঘৰিণী নামহি সুগম্ভীৰ দম দন্তপান্তি যাৰ সদা নাচাৰোহো আমি শৰীৰৰ তাহাৰ শুক্ল বস্ত্ৰ পৰিধান শুভ অভিলাষী সুপ্ৰসন্না কোমল ভাষিনী দীৰ্ঘকেশী সৰ্বকালে পবিত্ৰতা হোৱাই যিটোজনী দুয়োকুলৰ নিস্তাৰিল তৰিল আপুনি হস্তপদ ৰঙা নখ চন্দনী ৰমল আমাৰ লক্ষণ জানিবাহা শিসকল ললিত বলিত অংগ কমল লোচনাৰ ঈষত হাসিত মুখ মৰাল গমনা গৌৰৱৰ্ণা মৃদুমিত ভাষিনী বিমলা মধ্যক্ষীণা দয়াৱতী সৰ্বত সুশীলা ঈশৱ লক্ষণে সেই নাৰী জন্ম ধৰে সৰ্বক্ষণে থাকোঁ আমি তাহাৰো শৰীৰে হেন মহাৰমণী থাকয় যাৰ ঘৰে সৰ্বক্ষণে থাকোঁ মই তাহাৰো মন্দিৰে ধনপুত্ৰ হৈ তাৰ সৰ্বত কল্যাণ সদা আমি সন্তুষ্ট তাহাৰো বিদ্যমান ইটো হ'ব সুলক্ষণা নাৰী অতিৰেক কুলক্ষণা স্ত্ৰীৰ কথা শুনিও প্ৰত্যেক উজ্জ্বল কপাল যাৰ বিৰাল দৰ্শন সেই নাৰীজনীক তেজুহো সৰ্বক্ষণ পিংগল নয়ন যাৰ পিংগল জেকে পাৱে ঘঁহে যিটো কুলক্ষণ বেশ অকাৰণে পাৱক নাচাৰে কুলক্ষণী বিনা সংশোধনে মূৰত ন পাৱে সিজনী বস্ত্ৰ অলংকাৰে সদা বিভূষিত হৈয়া স্বামীক নিন্দয় পৰ পুৰুষক পায়া স্বামীকতে যে পৰ পুৰুষতমন তাইৰ পাশে নাযাওঁ মই দেখি কুলক্ষণ হান্থিতে চৰণ যাৰ সৎসতী ফুটে সেই স্থিৰ পৰহে স্বামীৰ আয়ুষ্টোতে পাৱে জল জিলে যাৰ চৰণ শুকাই অৱশ্য বিধৱা হয় দ্ৰব্যে বাধা নাই খৰমীয়া ভৰি যাৰ কোট কুৰাকে ধুৰু হাক কঁকাল কেৰা নয়ল কুবেশ কপিলা বৰণী বেশ্যা নক্ষত্ৰ নামিকা কুলক্ষী কুভাষী বহুলোকী অলমিকা তোমাক কহিলো প্ৰভু সকলো কাহিনী ঈশৱ লক্ষণে জানা নাৰী কুলক্ষণী যদি অতি একান্তে তোমাৰো সেৱা কৰে কিছু দিশ ঈশৱও তৰি পাক পাৰে সেৱা কাৰ্যে হাস হৈবেক দুখগণ আৰু শুনা আমাৰ বসতি নাৰায়ণ সৰুবৰে বিকশিত কমল কানন আমলখী বৃক্ষে আৰু দিব্য পুষ্পবন শংকৰৰত্ন শুক্লবস্ত্ৰ আৰু গুময়ত নৃত্যগীত বাদ্য জড়িত হৈয়ে অবিৰত মহাসতী পবিত্ৰতা নাৰী যিটোজনী ঈশৱত থাকোঁ সত্য কহিলো কাহিনী ভাঙিলোঁ তোমাতো মোৰ কথা সমুদায় অপৰাধ ক্ষমিতজো পাৱে দিয়া ঠাই তজু পদে হ'ব কথা কহিলোঁ বিৱৰি বিষ্ণু বোলে আৰু কিছু কহিও সুন্দৰী মৌন হৈয়া কিছুক্ষণ বহিয়া গোসানী কহিবে লাগিলা ধীৰে সুললিত বাণী স্বামী অনুবক্তা সতা যিটো নাৰী হৈ যে ফল বাঞ্চে মতো সেই ফল পাৱে অতিথি আহিলে কৰে মিশ্ৰ ব্যৱহাৰ প্ৰফুল্ল বদনে কৰে অতিথি সৎকাৰ শহুৰ শাহুৰী আদি যত গুৰুজন কদাচিত নকৰে উলংঘা বচন সন্তোষ ৰমণী সদা আনন্দিত মন আহাৰ কৰয় যিটো অল্পক্ষণ প্ৰতি গুৰুবাৰে যিটো লক্ষ্মী ব্ৰত কৰে শুদ্ধ চিতে মনে মোৰ চৰিত্ৰক পঢ়ে সেহিংগিষে বাহ আমি কৰোঁ অবিৰত বাহয় সম্পদতাৰ আমাৰো বৰত বৰ্তৰ সম্ভাৰ যথা কহোঁ সবিশেষ পবিত্ৰ স্থানত এক বেদী স্থাপিবেক থৈবে তাত জলপূৰ্ণ ঘট এক গোটা আম্ৰ শাখা আৰু দিবে সেন্দুৰৰ ফুটা আৰু চাউল এক মুঠি আৰু গুৱা পাণ ভক্তিভাৱে কহিবেক ধূপ ধূনা দান সেন্দুৰৰ ফুটা যেন ঘটত লাগয় পবিত্ৰ হৈৰাৰ নীতি এহি সমুদায় মৃত্তিকাৰৰ দীপত সুগন্ধি অতি বাঢ়ে সন্ধ্যাকালে দীপদানে অন্ধকাৰ হৰে এহিমতে গুৰু বাৰে ব্ৰত যিটো কৰে চঞ্চলা অচলা হৈয়া থাকোঁ তাৰ ঘৰে ব্ৰত অন্তে ভক্তিভাৱে পুথি পঢ়িবেক মুহুৰ চৰিত্ৰ সবিশেষে শুনিবেক সকলো সম্পদ বাঢ়িবেক তাৰ ঘৰে শুদ্ধ হৈবে মন লক্ষ্মী নাৰায়ণ বৰে দুমাহিত পূৰ্ণিমাত মিলে গুৰুবাৰ উদ্যোগে পালিবে সিটো ব্ৰতৰ আচাৰ সেহিংগিহে লক্ষ্মী বাহ হোৱে নিৰন্তৰ সাম্পদক বাঢ়িবেক তাহাৰৰ বিস্তাৰ সাধি সতী পবিত্ৰতা দক্ষা সুচৰিতা কৰ্ম কৰিবেক হোৱা সৎবুদ্ধিযুক্তা আৰু চিনৰ পূৰ্ণিমাতৰ আমাৰ ব্ৰতক সুনিয়মে পালি নাৰিকল ভক্ষিবে উজাগৰে ৰজনীক কৰিয়া যাপন সুসংযত হোৱা সেৱা কৰিবে বাসন বাঢ়িবে সম্পদ নাথাকিবে মনস্তাপ সমৃদ্ধে হৈবেকে দেখে ধনৰ প্ৰতাপ
লক্ষ্মীক অৱজ্ঞা অতি যিটোজনে কৰে অনিবাৰ্য দুখ তাৰ ঘটিব সংসাৰে। সংক্ষেপে কহিলোঁ প্ৰভু কথা সমুদায় অপৰাধ ক্ষমি চৰণত দিয়া ঠাই। আৰু এক কথা কহোঁ শুনা জনাৰ্দন যেহি দিনা জীৱা বস্তু নিষিদ্ধ ভোজন। প্ৰতিপদে কুবাংগু ভোজনে ধনক্ষয়, দ্বিতীয়াত আলু কচু বিহতি বাধ হয়, তৃতীয়াত পতুল ভোজনে চক্ষু শুল, চতুৰ্থীত মূলা খালে ধনৰা নিৰ্মূল, পঞ্চমীত শ্ৰীফলে কলংক জনা হয়, সপ্তমীত লৱণ খালে ব্যাধি লাগলয়, সপ্তমীত তালফল খাইতে নোযোৱাই, অষ্টমীত নাৰিকলে ব্যাধিক বহায়, নৱমীত লাও খালে নানা দুখ পায়, দশমীত কলম্বিয়ে ৰোগক বহায়, একাদশীত উৰহী খাইবে নোযোৱাই, দ্বাদশীত তিয়ঁহফল খাইবে নাপায়, ত্ৰয়োদশী তিথিত বৰ্জিত পুৰৈ শাক, চতুৰ্দশী দিনা মৰা নিষেধ খাইবা ক, অমাৱস্যা দিনে মৎস্য মাংস যিবা খায়, মহাপাপে চুৱে সিটো নৰক পৰয়, ইষব নিষিদ্ধ বস্তু ভক্ষে যিটোজন, তাহাক তেজোময় দানা নাৰায়ণ, শুনা প্ৰভু তোমাক যিজনে ভক্তি কৰে, বিনা দানে বিনা যজ্ঞে তুষ্ট মই তাৰে, তোমাক পূজ্য যিটো কৰি অসন্তোষ, একো কালে তাৰ মই নধৰোঁ দুখ, কহিলোঁ তোমাক প্ৰভু ইটো কথা ছয়, আকৌ যিটো শ্ৰদ্ধা কৰি গাৱে শুনয়, তোমাৰ প্ৰসাদে তাৰ আৰু শ্ৰীযশ, নিত্যে যিতে বাঢ়ি পাইবে পৰম সন্তোষ, পৌত্ৰ ধন ধান্য অখণ্ড সম্পদ, লহিবে পৰম সুখ অন্তে মুক্তিপদ, শুনা নৰনাৰী ইটো কথা মনোহৰ, লক্ষ্মী হৰি সম্বাদৰ পৰম গুহাতৰ, ইহাৰ শ্ৰৱণে মিলে ভুকুতি মুকুতি, ৰাম সৰস্বতী পদ বন্ধে নিগদতি, লক্ষ্মীৰ চৰিত্ৰ কথা শুনা মন কৰি, বাঢ়িবে সম্পদ সুখ দুৰ্গতি নিস্তৰি, ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য ক্ষুদ্ৰ চাৰি জাতি, আকৰ্ষণী ভনি পাবে অচলা সম্পত্তি, জীৱাত যেই বাঞ্ছে তাক লভেৰ নিশ্চয়, লক্ষ্মীৰ বচন ইটো অন্যথা নহয়, যাৰ গৃহে থাকে ইটো পুস্তক ৰতন, যিটো নৰে শুনে ভনে আকৌ অনুক্ষণ, ত্ৰিসন্ধ্যাত পঢ়ে যিটো অতি শুদ্ধমতী, লক্ষ্মী নাৰায়ণ তুষ্ট huৱে তাৰ প্ৰতি, তাৰ গৃহে কোনো কালে বিঘিনি নহয়, পুত্ৰ ভাৰ্যা সমে সদা সন্তোষেৰ হয়, ভক্তিভাৱে সধৱা নাৰীয় তাক শুনে, সতী সাবিত্ৰীৰ সম huৱে নানা গুণে, শ্ৰৱণত বিধৱা লভয় ধৰ্ম পুণ্য, মোক্ষ লাভ কৰে অন্তে huৱে শোক শূন্য, লক্ষ্মীৰ বচন শুনি হাঁহিত মাধৱ, উপস্থিত তথা নাৰদ কৰি স্তৱ, বিষ্ণু প্ৰিয়া তেওঁ গাত্যুষা নকৰিল, সাদৰী ঋষিক ভিতৰক লৈয়া গৈল, বিষ্ণুৰ ভকত যি বিষ্ণু তেখে ধ্যান, লক্ষ্মী সবে ভৈলেক বিষ্ণুৰ দৰ্শন, বাণী দেৱীৰ চৰণত কৰিয়া প্ৰণতি, কৰিলো হুইটো আখ্যানৰ সমাপতি, লক্ষ্মীৰ মহিমা শোক ত্ৰিজগতে প্ৰচাৰ, নৰ নাৰী কৰোক লক্ষ্মীৰ বাণী সাৰ, বাণিজ্য বসতি লক্ষ্মী এইটো কথা সাৰ, নৰলোকে পূজ্য শোক তাৰ ব্যৱহাৰ, ন্যায় সত্য ধৰ্মত কৰোকে সবে কাম, পাতক চাৰুক ডাকি বোলা ৰাম ৰাম, ওম শ্ৰী মহালক্ষ্মী নমঃ। এইটো মোৰ প্ৰথমটো ইউটিউব চেনেলত হয়। যদি আপোনালোকে ভাল পায় আপোনালোকে মৰম দিব, লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।